পলাশজ্যোতি মহন্তৰ ৰচনাৰে এতিয়া কৰুণ কাল। এতিয়া কেৱল মৃত্যুৰ বাতৰি সাৱতি সাৱতি দুৱাঠুত মূৰ গুজি বহি আছো। আজি ক'ত নাই মৃত্যুৰ খবৰ? পুৱাৰ পৰা আধা ৰাতিলৈ মূৰ্খৰ বাকচৰ বিকৃত কণ্ঠেৰে উফৰি উফৰি সৰি পৰে হেজাৰটা মৃত্যুৰ বাতৰি। বাতৰি কাকতত মৃত্যুৰ সাহিত্যিক বিশ্লেষণ, দুৰ্ভাষত ৰু ৰুকৈ ভাহি আহে দূৰণিৰ মৃত্যুৰ বাতৰি। বন্ধুৰ নাটকীয় সংলাপত, প্ৰিয়জনৰ আৱেগিক কথোপকথনত, আত্মীয়ৰ অসময়ৰ খবৰত আজি ক'ত নাই মৃত্যুৰ খবৰ? মাক সুধি চোৱা নাই, মোক ভাল পাৱনে? এওঁকো সুধি চোৱা নাই, মোৰ প্ৰতি স্নেহ কিমান তোমাৰ? দেউতাকো সুধি নাপালোঁ, আপত্য স্নেহ কিমান? ককাই ভাই কাকো সুধি চোৱা নহ'ল। মই কিন্তু সকলোকে ভাল পাইছিলোঁ। প্ৰতি শিৰাই শিৰাই সোমাই আছিল সকলোৰে প্ৰতি মোৰ মৰম নিজৰা। মাত্ৰ পাঁচ ছয় দিনতে শেষ হৈ যায় এই মৰমী আৱৰ্ত। ৰৈ যায় মাথো হুক হুক কান্দোন চৌ দিশে। এতিয়া কেৱল মৃত্যুৰ বাতৰি সাৱতি সাৱতি দুৱাঠুত মূৰ গুজি বহি আছো। অলপ অম্লজান বেছিকৈ দিয়া মোক, মই জীয়াই থাকিব খোজো। ভয়াৰ্ত ৰোগীৰ আত্মিক আৰ্তনাদ, বাহিৰত আত্মীয়ৰ বিহ্বল অহা যোৱা। খবৰ পাইছে মাথো ভেণ্টিলেশ্যনলৈ লৈ গৈছে আজি। কেৱল মাত্ৰ ভগৱানৰ প্ৰতি আকুল কাকুতি, যেনে তেনে বচোৱা প্ৰভু, কেৱল তুমিহে ভৰসা। এটা জীৱাণুৰ ভয়ত ত্ৰস্তমান সময়, এতিয়া কেৱল মৃত্যুৰ বাতৰি সাৱতি সাৱতি দুৱাঠুত মূৰ গুজি বহি আছো। সামাজিক মাধ্যমত উচপ খোৱা বাতৰি, হাতযোৰা সংকেতেৰে লিখি থওঁ, শান্তিত থাকক সেই গুচি যোৱা আত্মা। কোনে কাক কৰিলে কাষ্ট সংস্কাৰ? কোনে দিলে মুঠি মাটি? নাই তাৰ কোনো সম্ভেদ। শাৰী শাৰী মৃতদেহ উটি আহে পবিত্ৰ গংগাত, মুখ্য লাভ পবিত্ৰ নদীত। এতিয়া ঠাইৰ অভাৱ আত্মাৰ মুক্তিৰ পবিত্ৰ শ্মশানত, ঠাইৰ অভাৱ পবিত্ৰ কবৰস্থানত। কোনো ধৰ্মৰ সুউচ্চ গছৰ ওপৰত মুক্তিৰ বাবে মৃত শৰীৰ কোনেও নাৰাখে। এতিয়া কেৱল মৃত্যুৰ বাতৰি সাৱতি সাৱতি দুৱাঠুত মূৰ গুজি বহি আছো। আগৰ চোলা পেণ্ট কিনাৰ দৰে কিনিছো নাক মুখ ঢকা কাপোৰৰ মুখা। তাতো বিচাৰিছো আচৰিতভাৱে সৌন্দৰ্যৰ উপাদান এই মৃত্যুৰ বজাৰত। একোখন মুখা পিনি বাহিৰ ওলাওঁ, বেছিভাগ সময়েই গৃহবন্দী। যেন শুই আছে বিদ্যাৰ আলয়বোৰ, সজীৱ অনুষ্ঠান নিৰ্জীৱ নিমাও মাও। খিৰিকীৰ ফাকেৰে চাওঁ উকা ৰাজপথ, অনামী শূন্যতাই আৱৰি ধৰে দেহ মন সকলো। এতিয়া মৃত্যুৰ বাতৰি সাৱতি সাৱতি দুৱাঠুত মূৰ গুজি আছো শূন্যলৈ চাই। এদিন পাৰ হ'ম এই দুঃসময়, এদিন জয়ী হ'ম আমি। আকৌ ৰাজপথত দৌৰা দৌৰি কৰিম সকলোৱে।
লৰা ছোৱালী যাব বিদ্যালয়লৈ, ঘূৰি আহিব মহাবিদ্যালয়ৰ মাদকতা, পুনৰ আন্দোলিত হ'ব খেলপথাৰ, নিসংকোচে ফুৰিম ইঘৰ সিঘৰ, কামৰ পৰা আহৰি উলিয়াই আকৌ একেলগে বহিম নামঘৰত, একেলগে বহিম নামাজত, তেতিয়াও কিন্তু অন্তৰত সাৱতি ৰাখিম মৰমৰ সম্বন্ধবোৰ, যাক এই কৰুণ কালে সজীৱ কৰিলে আৱেগিকভাৱে। আমি আমাৰ আৱেগবোৰ নেৰো, আত্মীয়তাৰ প্ৰতি, বন্ধুত্বৰ প্ৰতি। এতিয়া কেৱল মৃত্যুৰ বাতৰি সাৱতি সাৱতি দুআঠুত মূৰ গুজি বহি আছো।